Hello everyone, welcome to this new video of our channel Smart Aspirant. And আজিৰ এই ভিডিঅ'টোত আমি মেইনলি ডিছকাছ কৰিম regarding top 10 mistakes যোনবোৰ এস্পাইৰেণ্টে কৰে in this 3 months period between prelims and mains. So যিহেতু আমাৰ prelims already হৈ গ'ল এইটো মাহৰ 5 তাৰিখে and এতিয়ালৈকে prelimsৰ result are not out yet and mains হ'বলৈ around 3 months time gap থাকে between this phase of prelims and mains. So কিছুমান mistakes common mistakes যোনবোৰ normally aspirants কৰে আৰু যোনবোৰ mistakes that can prove to be very costly in this preparation আৰু আমি এইবোৰ mistakes কেনেকৈ আমি avoid কৰিব লাগে. So mainly আমি তাৰ ওপৰত আজি অলপ ডিসকাস কৰিবলৈ ট্ৰাই কৰিম. The gap between prelims and mains is the single most decisive phase. এইটো যোনটো আপোনালোকে টাইম পাই আছে in this 3 months gap এইটো বহুতেই বেছি ইম্পৰ্টেণ্ট হৈছে বিকজ আপুনি আপোনাৰ মেইনছ ক্লিয়াৰ কৰিব নকৰে বা আপুনি মেইনছ ক্লিয়াৰ কৰিলে কিমান মাৰ্জিনত ক্লিয়াৰ কৰিব বা কোনটো ছাৰ্ভিচ পাব এইবোৰ সব বস্তু ডিসাইড কৰে ইন দিস 3 months gap. Every year capable aspirants underperform in mains not from a lack of knowledge but from avoiding strategic mistakes made during this window. This session breaks down the top 10 mistakes aspirants repeatedly make within prelims and mains and exactly how to avoid each one. So এই সেশনটোত মই not only আপোনালোকক এইটো নকওঁ যে mistakes কি হয় but also I will try to explain যে কেনেকৈ আপোনালোকে সেইবোৰ mistakes avoid কৰিব পাৰে. So this is a normal journey that an aspirant does: prelims, mains, then interview, and they will get their final selection by getting their name in the merit list. So এইটো যোনটো cycle হৈছে cycle এইটো যোনটো phase হৈছে from prelims to mains এই cycleটো বহুতেই বেছি important cycle হয় utmost important cycle বুলি মই ভাবোঁ because এই cycleটোত আপুনি যিমান কষ্ট কৰিব that will be directly proportional কিমান marks আপোনালোকে mainsত পাব and কেনেকৈ আপোনাৰ rank ওপৰত আহিব in the merit list. So let's come to the mistakes. First mistake to is waiting for the prelims result before starting the mains preparation. যেহেতু প্ৰিলিমছৰ ৰিজাল্ট এতিয়ালৈকে ক্লিয়াৰ হোৱা নাই প্ৰিলিমছৰ ৰিজাল্ট আহিবলৈ অলমষ্ট আপোনালোকৰ আগষ্টৰ ফাৰ্ষ্ট উইকৰলৈকে প্ৰিলিমছৰ ৰিজাল্ট ডিক্লেয়াৰ হ'ব. চ' এতিয়া বহুত এস্পাইৰেণ্ট এনেকুৱা আছে যোনবোৰ ডিলেমাত আছে যে আমি মেইনছৰ কাৰণে প্ৰিপেয়াৰ কৰিম নে নকৰিম আৰু সেনেকৈ ডিলেমাত থাকোঁতে আমাৰ অলমষ্ট 20-30 ডেজ আমাৰ ৱেষ্ট হৈ যায় আমি গমেই নাপাওঁ আৰু আমি বহুত বেছি কম প্ৰডাক্টিভ হৈ থাকোঁ ডিউৰিং দিছ ফেজ. চ' মই অলৰেডি মোৰ ফাৰ্ষ্ট ভিডিঅ'ত কৈছোঁ যে কেনেকৈ তিনিটা কেটেগৰীৰ এস্পাইৰেণ্ট আছে আৰু কেনেকুৱা এপ্ৰ'চ হ'ব লাগে. আপোনালোকে জাষ্ট এটা নৰ্মেল কথা ভাবি চাওক যে যদিও আপোনালোকে এইবাৰ প্ৰিলিমছ ক্লিয়াৰ নকৰে অহা বছৰ আপোনালোকে এক্সাম দিয়ে অহা বছৰ আপোনালোকে যদি প্ৰিলিমছ ক্লিয়াৰ কৰে ষ্টিল আপোনালোকে মেইনছ লিখিবই লাগিব. আপোনালোকে যদি APSC CCE দিম বুলি ভাবিছে তেনেহ'লে আপোনালোকে মেইনছ লিখিহে এক্সামটো ক্লিয়াৰ কৰিব পাৰিব. চ' আজি নহ'লে বা কালি আপোনালোকে মেইনছৰ কাৰণে প্ৰিপেয়াৰ কৰিবই লাগিব. চ' যিহেতু আপোনালোকে টাইম পাইছে এই 3 months প্ৰিচিয়াছ 2-3 months আপোনালোকে টাইমটো ৱেষ্ট নকৰিব আৰু কেনেকৈ এই টাইমত আপোনালোকে মেইনছ ৰেডি হৈ থাকিব পাৰে. এণ্ড যোনবোৰ এস্পাইৰেণ্টে অলৰেডি বহুত মাৰ্জিনত মাৰ্কছ পাই আছে ইন প্ৰিলিমছ এৰাউণ্ড 115+, they should directly start the preparation and সিহঁতে ফুল ফ্লেজেড ডেইলি এটলিষ্ট 7-8 hours proper dedicated study কৰিব লাগে for mains. So this was the first mistake. আমি কেনেকৈ এভইড কৰিব পাৰিম এই মিষ্টেকটো which is much more important আমি এভইড কেনেকৈ কৰিম যে আমি ষ্টাৰ্ট কৰি দিব লাগে আমি ডিলে কৰিব নালাগে. ইট ইজ আ ভেৰি হাই টাইম যে আমি এতিয়া মেইনছৰ প্ৰিপাৰেশ্যন ষ্টাৰ্ট কৰিব লাগে. ছেকেণ্ডটো হৈছে যে আমি ভাবি ল'ব লাগে উই শুড এজিউম যে আমি কোৱালিফাই কৰিম আমি সেইটো মেণ্টেলিটিত আমি প্ৰিপেয়াৰ কৰিব লাগে বিকজ তেতিয়া আমাৰ মটিভেশ্যন হাই থাকিব তেতিয়া আমি টাইম ৱেষ্ট নকৰিম. থাৰ্ডটো হৈছে আমি এল'কেট কৰিব লাগে ডেইলি আৱাৰ্ছ. ফৰ এক্সাম্পল মেইনছত বহুত ধৰণৰ কিছুমান ছাবজেক্টছ এণ্ড টপিকছ থাকে ইন এভৰি GS যোনবোৰ অকল মেইনছ এক্সক্লুজিভ হয় ৰাইট মেইনছ এক্সক্লুজিভ GS ছাবজেক্টছ কেনেকৈ আপোনালোকে এই টাইম পিৰিয়ডটোত স্পেচিফিকেলি যোনবোৰ মেইনছ এক্সক্লুজিভ GS ছাবজেক্টছ হয় সেইবোৰ কেনেকৈ আপোনালোকে
কমপ্লিট কৰিব পাৰে ফৰ এক্সাম্পল সোসাইটি ফৰ এক্সাম্পল গভৰ্নেন্স IR then internal security then disaster management right then eta complete paper ase ethics keneke apnalage ethics complete koriya pare during this time period as well as junto apnalagor Assam specific paper GS5 hetu apnalage keneke cover up koriya pare during this time period second mistake to hoise je studying without understanding the main syllabus je amar tat eku proper guidance eku proper direction nohoke ami preparation start kori asu so teneke jodi ami preparation koru mainly ki hobo amar je we will be aimlessly preparing for the mains ami jodi gomei na pao je actually mains or demand to ki hoy mains or syllabus or keywords bur meaning ki hoy কি ডাইমেনশন আমি প্ৰিপেয়াৰ কৰিব লাগে সো আমি এইমলেছলি আমি প্ৰিপেয়াৰ কৰি থাকিম আৰু হেতু এটা ফ্ৰুটফুল প্ৰিপাৰেচন বুলি কোৱা নহব বিকজ আমি মেইনছৰ যোনটো একচুয়াল ডিমান্ড হয় এক্সামৰ ডিমান্ড হেতু আমি মিট কৰিব নোৱাৰিম এট দা ফাইনাল এক্সাম সো আপোনালোকে এটা প্ৰপাৰ প্ল্যান মোডৰ আপোনালোকে স্টাৰ্ট কৰক rather than doing any kind of random preparation then বহুত এস্পাইৰেন্টে এটো মিস্টেক কৰে যে সিহঁতে syllabus to bhalke comprehensively understand koribole try nokore mains or jonto syllabus apnalage APSC website ot jai gane officially download koriba pare aru he website to goi kine apnalage jonto mains or syllabus ase yate goi kine apnalage for each and every GS yate bhalke mains or syllabus dia hoy ase to apnalage jaok আৰু properly mains or syllabus to আপোনালোকে go through কৰক আৰু each and every term আপোনালোকে বুজিবলৈ try কৰক second আপোনালোকে এটো কেনেকৈ avoid কৰিব right এই mistake টো so আপোনালোকে first try কৰক যে কেনেকৈ আপোনালোকে syllabus টো comprehensively understand কৰিব পাৰে আৰু আপোনালোকে যদি পাৰে syllabus টো মুখস্থ কৰি ল'ব because it will be a very good for you যদি syllabus টো আপোনাৰ মাইন্ডত থাকে তেতিয়া হলে আপোনালোকে জিটিআই কিবা টপিক পঢ়িব আপোনালোকে সিলেবাসত ৰিলেট কৰিব পাৰিব দেন হে টপিকটো কেনেকৈ আপুনি মাল্টিপল জিএছত আপুনি ইন্টাৰলিংক কৰিব পাৰিব হেতু আপোনালোকৰ হেল্পফুল হ'ব থাৰ্ড মিস্টেক টু হৈছে ইগনোৰিং দা প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চনছ সো মেইনছৰ এক্সামটো আন্ডাৰষ্টেণ্ড কৰিবলৈ আমাৰ লগত মেইনলি দুটা টুল থাকে এটাটো হৈ গ'ল সিলেবাস যোনটো মই সেকেন্ড স্লাইডত ডিসকাস কৰিছো এণ্ড থাৰ্ড ইজ মেইনলি আৰ PYQs PYQs আপোনালোকে APSC website পাই যাব अवेलेबल থাকিব এন্ড PYQs ৰ পৰা মেইনলি আপোনালোকে গম পাব যে কি ডাইমেনশন কেনেকুৱা ধৰণৰ থিমত মেইনলি কোৱেশ্চনছ বোৰ সেটআপ হৈ আছে এন্ড PYQ চালে আপোনালোকে এটো গম পাব যে ডাইৰেক্টলি কিছুমান PYQs ইন এক্সামছ ৰিপিট হয় এন্ড PYQ চালে সো যেতিয়া আপোনালোকে মেইনলি APSC ৰ PYQ বোৰ চাব আপোনালোকে মেইনলি এটা ডাইৰেকশন পাব যে এক্সামিনাৰে কোনবোৰ টপিকৰ পৰা বেছিকে কোৱেশ্চনছ সুধি আছে কোনবোৰ টপিকস ৰিপিটেড থিমত আছে কোনবোৰ কোৱেশ্চনছ ডাইৰেক্টলি ৰিপিট হৈ আছে কোনবোৰ টপিকছৰ ওয়েটেজ বেছিকৈ আছে সো আপোনালোকে যদি পাৰে এটলিষ্ট 4-5 ইয়াৰ্ছৰ PYQ আপোনালোকে ভালকে চাই ল'ব ফৰ মেইনছ আৰু 3-4 ইয়াৰ্ছৰ PYQ APSC ৰ ৱেবছাইটত अवेलेबल আছে so fourth mistake that normally candidates do that is delaying the answer writing practice so mains mainly primary skill যোনটো সবতকৈ ইম্পৰ্টেন্ট হৈছে হেতু হৈছে আপোনালোকৰ answer writing because mains is a descriptive paper right 6খন পেপাৰ থাকিব আপোনালোকে descriptive answer লিখিব লাগিব for 2 pages and 4 pages and আপোনালোকে essay লিখিব লাগিব ethics লিখিব লাগিব so prelims কি হয় আপোনালোকৰ যোনটো স্কিল থাকে এটো মেইনলি হৈছে OMR ফিল কৰা স্কিল MCQ based aptitude right কিন্তু মেইনছৰ কাৰণে আপোনালোকৰ যোনটো aptitude হৈছে হেতু হৈছে আপোনালোকৰ কেনেকে এটা টপিক আপোনালোকে মাল্টিপল ডাইমেনশনৰ ডাইসেক্ট কৰিব পাৰে কেনেকে আপোনালোকে উইদিন দা টাইম ফ্ৰেম 6 মিনিটস 10 মিনিটসৰ ভিতৰত এটা 10 মাৰ্কাৰ এণ্ড 15 মাৰ্কাৰ কোৱেশ্চন
আপোনালোকে উইথ প্ৰপাৰ প্ৰেজেণ্টেশ্যন লিখিব পাৰে চ' সেই স্কিলটো এই 3 মাহত ডেভেলপ কৰাটো বহুতেই বেছি এচেঞ্চিয়েল চ' এইটো স্কিল এনেকুৱা নহয় যে আপোনালোকে লাষ্ট 1 মান্থত বা 10-15 দিনত ডেভেলপ কৰি ল'ব এইটো এটা গ্ৰেজুৱেলি ডেভেলপ হোৱা স্কিল হয় যিমান টাইম আপুনি দিব সিমানে প্ৰপ'ৰ্চনেলি আপুনি ৰিটাৰ্ণ পাই যাব চ' আপোনালোকে ট্ৰাই কৰক এটলিষ্ট আপোনালোকে এটলিষ্ট দিনত 2-3টা টপিকৰ ওপৰত আপোনালোকে GSৰ এনচাৰ লিখি আছে বা আপোনালোকে যদি এথিক্স ষ্টাৰ্ট কৰিছে তেনেহ'লে আপোনালোকে এথিক্সৰ ওপৰত এনচাৰ ৰাইটিং কৰিছে চ' এটলিষ্ট ট্ৰাই কৰক আপোনালোকে এনচাৰ ৰাইটিং কৰিবলৈ আৰু যদি পাৰে গিভ মক টেষ্ট এতিয়াতো মক টেষ্ট দিবলৈ আই থিংক ইমানখিনি কণ্টেণ্ট ডেভেলপ হোৱা নাই কিছুমান কেণ্ডিডেটৰ চ' যেতিয়া আপোনাৰ চিলেবাছ কমপ্লিট হ'ব মেইনছৰ টপিক কমপ্লিট হৈ যাব চ' উইথ টাইম আপোনালোকে ছেকশ্যনেল মক টেষ্ট এজ ৱেল এজ ফুল লেংথ টেষ্ট দিবলৈ ট্ৰাই কৰিব 5th mistake that candidate normally does is that collecting too many study materials তো বহুতৰ এটা মিছকনচেপশ্যন থাকে যে যিহেতু মেইনছ ইমান এটা এক্সটেনচিভ পেপাৰ হয় আমি বহুত বেছি ৰিচৰ্চ গেডাৰ কৰিলোঁ চ' সিহঁতে বহুত ধৰণৰ টেলিগ্ৰাম চেনেল বহুত ধৰণৰ কোচিঙৰ কাৰেণ্ট এফেয়াৰ্ছ মেগাজিন কম্পাইলেশ্যনছ সিহঁতে এনেকুৱা গেডাৰ কৰা ষ্টাৰ্ট কৰি দিয়ে কিন্তু এটা মিছকনচেপশ্যন থাকে যে গেডাৰ কৰি আছোঁ মানে আমাৰ প্ৰিপাৰেশ্যন হৈ আছে একচুৱেলি তেনেকুৱা নহয় ফাৰ্ষ্ট অফ অল আপোনালোকে ট্ৰাই কৰক যে যোনবোৰ বেছিক চ'ৰ্চেছ হয় বেছিক ষ্টেণ্ডাৰ্ড চ'ৰ্চেছ সেইখিনি আপোনালোকে কেনেকৈ ফুলফিল কৰিব পাৰে দেন আপোনালোকে কেনেকৈ মেইন স্পেচিফিক যোনবোৰ ছাবজেক্টছ আছে সেইবোৰ কেনেকৈ আপোনালোকে কমপ্লিট কৰিব পাৰে দেন আপোনালোকে কেনেকৈ যোনবোৰ টপিক আপোনালোকে পঢ়িছে সেইবোৰ কেনেকৈ আপোনালোকে কনচলিডেট কৰিব পাৰে ডেট মিনছ এটলিষ্ট আপোনালোকৰ লগত 1 পেজৰ নোটছ হ'বলৈ লাগিব ফৰ এভৰি GS টপিক বাই 1 পেজৰ নোটছ মই কি বুজাওঁ যে ফৰ এক্সাম্পল মোৰ এখন এটা নোটছ ৰিগাৰ্ডিং দ্য টপিক অফ জইণ্ট ফেমিলিৰ ওপৰত নোটছ এই এখন পেজত মোৰ এটা প্ৰপাৰ ডেফিনেশ্যন আছে অফ জইণ্ট ফেমিলি চ' আপোনালোকে এইখন চাব পাৰে মোৰ 1 পেজৰ নোটছ ফৰ দ্য টপিক অফ জইণ্ট ফেমিলি মই কেনেকৈ জইণ্ট ফেমিলিৰ ওপৰত এখন 1 পেজৰ নোটছ বনাইছোঁ য'ত এটা প্ৰপাৰ ডেফিনেশ্যন দিয়া আছে যে জইণ্ট ফেমিলি মানে কি হয় জইণ্ট ফেমিলিৰ ফাংচনছ লিখা আছে বাই থিংকাৰ JP মুৰডক চেঞ্চাছৰ ডাটা এভেইলেবল আছে যোনটো ছ'চাইটিত আপোনালোকে যে ভেলুৱেশ্যন ইউজ কৰিব পাৰে দেন কিছুমান নিমনিক্স বেছড মই কিছুমান বস্তু মুখস্থ ৰাখিবৰ কাৰণে জইণ্ট ফেমিলি ফিচাৰ্ছ লিখি ৰাখিছোঁ দেন মই জইণ্ট ফেমিলিৰ পজিটিভ নেগেটিভ লিখি ৰাখিছোঁ তাৰপিছত জইণ্ট ফেমিলিৰ ওপৰত যে জইণ্ট ফেমিলিৰ লাইফ চাইকেল কেনেকুৱা হয় এটা ডায়েগ্ৰাম এভেইলেবল আছে চ' এনেকুৱা ধৰণৰ এখন পেজত আপোনালোকে নিজৰ ইউনিক নোটছ ৰেডি হ'ব লাগে যোনবোৰ অকল আপুনি বুজি পায় আপুনি পঢ়িব পাৰে আপুনি নিজৰ লেংগুৱেজত লিখিব য'ত আপোনালোকে চব ধৰণৰ ভেলুৱেশ্যন কৰিব পাৰে আৰু দিছ উইল বি ইয়ৰ এক্সাম ৰেডি নোটছ ফৰ এক্সাম্পল এনেকুৱা হ'ব যে আপোনাৰ এসপ্তাহৰ পিছত আপোনাৰ মেইনছ আছে তো তেতিয়া আপোনালোকৰ লগত ইমান টাইম নাথাকিব যে আপোনালোকে 100 পেজেছৰ PDF এখন বা বহুত বাল্কি নোটছ পঢ়িব পাৰিব চ' সেনেকুৱা টাইমত আপোনালোকৰ লগত এই যোনটো 1 পেজৰ নোটছ হয় ডেট উইল বি ভেৰি মাছ হেল্পফুল ৰাইট চ' that is one thing regarding preparation of notes and point number 6 is that neglecting current affairs integration so বহুত এছপাৰেণ্টৰ মাজত এটা মিছকনচেপশ্যন থাকে যে আমি ষ্টেটিক আৰু কাৰেণ্ট এফেয়াৰ্ছ ছেপাৰেটলি প্ৰিপেয়াৰ কৰি ল'ম এক্সামত কোনো তেনেকুৱা পেপাৰ নাই যে এখন কাৰেণ্ট এফেয়াৰ্ছৰ ছেপাৰেট GS আছে তেনেকুৱা নহয় যোনবোৰ কাৰেণ্ট এফেয়াৰ্ছৰ টপিক ৰিলিভেণ্ট হয় ইন লাষ্ট 1 year টিল যেতিয়ালৈকে আপোনালোকৰ মেইনছ নহয় আপোনালোকে সেইবোৰ কাৰেণ্ট এফেয়াৰ্ছৰ টপিক কেনেকৈ GSত ইণ্টিগ্ৰেট কৰিব পাৰে কেনেকৈ আপোনালোকে সেইবোৰ টপিক্সৰ পৰা ভেলুৱেট কৰিব পাৰে ইনৰ GS এনচাৰ্ছ বা যোনবোৰ কুৱেশ্যনছ ডাইৰেক্টলি আহিব ইন কাৰেণ্ট এফেয়াৰ্ছ ফৰ এক্সাম্পল স্কিম বেছড কুৱেশ্যন ইন GS 3 ইকনমিক্স বা আপোনালোকৰ GS 1ত কিবা এটা কাৰেণ্টৰ টপিক আহি গ'ল তো সেইবোৰ টপিক আপোনালোকে কেনেকৈ ডিল কৰিব তাৰ কাৰণে আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছ অলপ থ'ৰ হ'ব লাগিব আৰু ইয়াতে আপোনালোকৰ লগত যোনবোৰ প্ৰিলিমছৰ নলেজ আছিলে ডেট উইল অলছ' বি হেল্পফুল ডিউৰিং দিছ কাৰেণ্ট এফেয়াৰ্ছ ইণ্টিগ্ৰেশ্যন ৰাইট প্ৰিলিমছৰ নলেজ উইল বি ভেৰি মাছ হেল্পফুল চ' আপোনালোকে ট্ৰাই কৰিব লাগিব যে কেনেকৈ আপোনালোকে ইণ্টিগ্ৰেট কৰিব পাৰে কাৰেণ্ট এফেয়াৰ্ছ যোনবোৰ স্পেচিফিক কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত প্ৰেডিক্টেবল টপিক থাকে সেইবোৰ আপোনালোকে কেনেকৈ প্ৰিপেয়াৰ কৰিব পাৰে ফৰ এক্সাম্পল স্কিমছৰ ওপৰত আছাম স্কিমছৰ ওপৰত ৰাইট ডাটা এণ্ড এক্সাম্পলছ আপোনালোকে গেডাৰ কৰিব পাৰে
Then point number 7 or mistake 7 is that making notes that are too lengthy. So already মই এইটো আপোনালোকক ওপৰৰ পইণ্টত কৈছোঁ যে আপোনালোকে নোটছ বনাব বাট দ্য নোটছ শুড নট বি ভেৰি বাল্কি এনেকুৱা হ'ব নালাগে যে নোটছবোৰ আপোনালোকে পঢ়ি শেষ কৰিব নোৱাৰে বিকজ যদি আপোনাৰ নোটছ বাল্কি হয় তেনেহ'লে আপোনাৰ ৰিটেনশ্যন উইল বি ভেৰি পুৱাৰ আপোনালোকে ৰিলেভেণ্ট বস্তু মনত নাথাকিব আপোনালোকে চব বস্তু মনত ৰাখিবলৈ ট্ৰাই কৰিব চ' আপোনালোকে কেনেকৈ এইটো কৰিব আপোনালোকে এটলিষ্ট মাইণ্ড মেপছ ইউজ কৰিব পাৰে ফ্ল' চাৰ্টছ ইউজ কৰিব পাৰে কনচাইজ এণ্ড ক্ৰিস্প নোট আপোনালোকে বনাব পাৰে এণ্ড 1 পেজৰ চামাৰিজ যোনটো অলৰেডি মই আপোনালোকক দেখাইছোঁ Point number 8 or mistake 8 is that ignoring the presentation skills. এতিয়া আপোনালোকে এজ এ এক্সামিনাৰ পইণ্ট অফ ভিউ এটা কথা ভাবি চাওক যেতিয়া আপোনালোকৰ কপি এক্সামিনাৰ তাতে যায় এক্সামিনাৰ ডাজন্ট ন' যে এইজন কাৰ কপি হয় এইখন কাৰ কপি হয় কোনে লিখিছে মানুহজন ক'ত থাকে অল হি হেজ টু জাজ ইজ ডেট আপোনালোকৰ সেই এনচাৰ শ্বীটখন সেই ব্লেংক পেজেছত যোনবোৰ আপোনালোকে এনচাৰ লিখিছে অন ডেট বেচিছ তেওঁ আপোনাক মাৰ্কছ দিব চ' সেইখনেই হৈছে আপোনাৰ ফিউচাৰৰ ডিচাইড কৰা এটা মেইন ফেক্টৰ যে আপোনালোকে কিমান ভালকৈ সেই ব্লেংক পেজকেইখন ভৰ্তি কৰি আহিছে ফিল আপ কৰি আহিছে চ' আপোনালোকে যদি এনচাৰ লিখে যোনবোৰ বহুত বেছি কনজাষ্টেড হৈ আছে ঠিক আছে বা আপোনালোকে পেৰাগ্ৰাফ ফৰ্মেটত লিখিছে ফৰ্মেটিং ভাল নহয় আপোনালোকৰ এনচাৰত ডায়েগ্ৰাম নাই ফ্ল' চাৰ্টছ নাই বা আপোনালোকে বহুত ঠেককৈ এনচাৰবোৰ লিখিছে বা বহুত কাটিছে আপোনালোকে স্ক্ৰিবল ডাউন কৰিছে চ' তেতিয়া কি হয় এটা ৰং ইম্প্ৰেশ্যন ক্ৰিয়েট হয় যে এক্সামিনাৰে ভাবিব যে কেণ্ডিডেটৰ যোনটো থট প্ৰচেছ হয় কেণ্ডিডেটজনৰ ক্লেৰিটি নাই ইন থট তো এটা ভুল ইম্প্ৰেশ্যন ক্ৰিয়েট হ'ব যোনটো আপোনালোকে এভইড কৰিবলৈ ট্ৰাই কৰিব লাগে চ' কেনেকৈ এভইড কৰিব আপোনালোকে এক্সামত যোনবোৰ কুৱেশ্যনছ থাকে চব কুৱেশ্যনছৰ যোনবোৰ ডাইমেনশ্যন থাকে প্ৰপাৰ হেডিং দিব আপোনালোকে ক্লিন ডায়েগ্ৰামছ এণ্ড ফ্ল' চাৰ্টছ বনাব যোনবোৰ এক্সামত কিৱৰ্ডছ থাকে ইন এনচাৰ্ছ সেইবোৰ আপোনালোকে প্ৰপাৰ হাইলাইট কৰিব বা বল্ডত লিখিব পইণ্ট নম্বৰ 9 ইজ ডেট নট ৰিভাইজিং ৰেগুলাৰলি চ' যেতিয়া আপোনালোকে 3 মান্থছৰ ভিতৰত আপোনালোকে প্ৰিপাৰেশ্যন ষ্টাৰ্ট কৰিব এই 3 মান্থছত আপোনালোকে ফাৰ্ষ্টটো কণ্টেণ্ট গেডাৰ কৰিব ফৰ মেইন স্পেচিফিক টপিকছ এণ্ড এটা ভুল যোনবোৰ কেণ্ডিডেটছে নৰ্মেলি কৰে ডেট ইজ নট ৰিভাইজিং ইয়ৰ নোটছ নট ৰিভাইজিং দ্য চিলেবাছ চ' আপোনালোকে যদি ৰিভাইজ নকৰে যোনবোৰ টপিকছ আপোনালোকে আজি পঢ়ি আছে হ'ব পাৰে যে আফটাৰ 10-15 ডেজ সেইখিনি আপোনালোকে পাহৰি যাব চ' টু এভইড ছাচ মিষ্টেকছ আপোনালোকে এটা প্ৰপাৰ ৰিভিজন শ্বেডিউল ৰাখিব প্ৰপাৰ এনচাৰ ৰাইটিং ছেশ্যন ৰাখিব তেতিয়াহে আপোনালোকে যোনবোৰ টপিক আজি পঢ়িছে এসপ্তাহৰ পিছত 10 দিনৰ পিছতো আপোনালোকৰ মনত থাকিব বা আপোনালোকে ৰিকল কৰিব পাৰিব চ' যদি আপোনালোকে ৰিকল কৰিব নোৱাৰে এক্সামত আপোনালোকে সেই এনচাৰটো প্ৰডিউচ কৰিব নোৱাৰিব চ' কেনেকৈ আপোনালোকে এভইড কৰিব There are mainly 3R strategy যোনটো কোৱা হয় first is you have to read the topic then you have to revise the topic and last you have to recall the topic and in the upcoming sessions মই আপোনালোকক বুজাবলৈ ট্ৰাই কৰিম যে কেনেকৈ আপোনালোকে এক্টিভ ৰিকল ইউজ কৰিব পাৰে ফৰ মেইনছ then last point is that ignoring the physical and mental well-being so যোনবোৰ কেণ্ডিডেটছে অলৰেডি মেইনছ দি পাইছে veteran candidates তেওঁলোকে গম পাব যে মেইনছ ইজ নট অনলি মেণ্টেলি এক্সস্টিভ বাট এজ ৱেল এজ ফিজিকেলি এক্সস্টিভ কিয় বিকজ 3 দিন কণ্টিনিউৱাছলি আপোনালোকে 6 আৱাৰ্ছ এক্সাম লিখিব লাগিব আৰু এটা এক্সামৰ পৰা নেক্সট এক্সামটোৰ মাজত গেপ থাকিব এৰাউণ্ড 1 আৱাৰৰ আৰু সেই গেপটোত আপোনালোকে নিজকে কেনেকৈ ভালকৈ আপোনালোকে ষ্টেবল ৰাখিব পাৰে আৰু সেই দিনটোত আপোনালোকে যেতিয়া এক্সাম দি আহিব ফাৰ্ষ্ট ডে আফটাৰ ৰাইটিং 2 পেপাৰ্ছ essay and GS1 আপোনালোকে ইমান এক্সস্ট হৈ যাব যে ইউ won't get time to revise for the next exam so try to keep yourself fit during this cycle of 3 months because যেতিয়া আপোনালোকে মেণ্টেলি এণ্ড ফিজিকেলি ফিট থাকিব তেতিয়া আপোনালোকে বহুত বেছি প্ৰডাক্টিভ হ'বলৈ পাৰিব ডোণ্ট কম্প্ৰমাইজ অন ইয়ৰ শ্লিপ এটলিষ্ট শ্লিপ ফৰ 7-8 আৱাৰ্ছ ট্ৰাই কৰক যে আপোনালোকে এটলিষ্ট এক্সাৰচাইজ কৰি আছে ডেইলি ইফ নট এক্সাৰচাইজ আপোনালোকে এটলিষ্ট মেডিটেশ্যন বা মৰ্ণিং ৱাক বা ছাম কাইণ্ড অফ এক্টিভিটিৰ লগত আপোনালোকে ৰিলেটেড হৈ আছে আৰু এনেকুৱা ধৰণৰ ৰুটিন বনাব যোনবোৰ ৰুটিন আপোনাৰ কাৰণে ছাষ্টেইনেবল হয় বা ৰিয়েলিষ্টিক হয় এনেকুৱা নহয় যে মই এদিনতে এথিক্স পঢ়ি কিনে শেষ কৰি পেলাম বা মই এদিনতে মই GS2 শেষ কৰি দিম সেনেকুৱা নহয় আপোনালোকে প্ৰেক্টিকেল টাৰ্গেটছ ৰাখিব যোনবোৰ একচুৱেলি এচিভেবল হয় চ' তেতিয়া আপোনালোকৰ তাত ইমান এটা ষ্ট্ৰেছ ক্ৰিয়েট নহ'ব চ' এট লাষ্ট থেংক ইউ ফৰ জইনিং মি টুডে মই গম পাওঁ যে এইটো যোনটো প্ৰেছাৰ হয় বহুত বেছি আপোনালোকৰ কাৰণে অভাৰৱেলমিং হ'ব পাৰে ইন দিছ 3 months চ' আপোনালোকে ট্ৰাই কৰক কিমান ভালকৈ এই 3 monthsটো ইউটিলাইজ কৰিব পাৰি
and at last try to take one answer, one topic at a time. You have got this, and happy learning, and hope to see you in the next session. So before ending the session, এটা small example or analogy আপোনালোকক মই দিব খুজিছোঁ. সেইটো হৈছে the example of Abraham Lincoln, যোনটো তেওঁ এটা quote কৈছিলে যে give me 6 hours to chop down a tree and I will spend the first 4 sharpening the axe. So যেতিয়া আমি কিবা এটা কাম হাতত লওঁ, ফৰ এক্সাম্পল সেই কামটো কৰিবলৈ আমাৰ তাত 6 ঘণ্টা আছে, আমি ফাৰ্ষ্ট 4-5 আৱাৰ্ছ মেইনলি সেই কামটো কৰিবৰ কাৰণে আমি কেনেকৈ স্কিল ছেটটো ডেভেলপ কৰিম, কেনেকৈ আমি আমাৰ নিজৰ টুলছখিনি পলিছ কৰিম, ডেট শ্বুড বি আৱাৰ মেইন প্ৰাইমাৰী অবজেক্টিভ. চ' যিহেতু আমাৰ মেইনছ আহিব আফটাৰ 3 months, চ' এই 3 monthsত কেনেকৈ আমি আমাৰ যোনটো স্কিল ছেট হয় টু ৰাইট মেইনছ, কেনেকৈ আমি আনন'ন কুৱেশ্যন হেণ্ডেল কৰিব পাৰোঁ, কেনেকৈ আমি প্ৰপাৰ ডাইমেনশ্যন এনচাৰ লিখিব পাৰোঁ, কেনেকৈ আমি এছে এণ্ড এথিক্স পেপাৰ হেণ্ডেল কৰিব পাৰোঁ, সেই স্কিল ছেটটো আমি এই 3 monthsত ডেভেলপ কৰিব লাগিব. চ' ডেট উই কেন এনচিয়'ৰ যে আমি আফটাৰ 3 months যেতিয়া আমি মেইনছ লিখিম আমাৰ একো ৰিগ্ৰেট নাথাকে, এণ্ড উই আৰ হোপফুলি ছিইং আৱাৰ চেল্ফ ডুইং দিছ জাৰ্ণি এণ্ড clearing mains and ensuring that we get the final selection in our preferred service. So thank you for joining me. Have a great day and happy learning.